বিধান সভাত দাখিল 2019-20 বর্ষৰ বাজেট বিত্ত মন্ত্রী হিমন্ত বিশ্ব শর্মায় বুধবারে বিধান সভাত দাখিল করে 2019-20 বর্ষৰ বিত্তীয় বাজেট এই বাজেট জনকল্যাণমুখী দাবি করে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে এই সন্দৰ্ভত মুখ্যমন্ত্রী গৰাকীয়ে কয় সকলোৰে উন্নয়নৰ বাবে লোৱা হৈছে অভিলাষী আঁচনি এইখন বাজেটে বৃহত্তর অসমীয়া জাতিৰ হতি সন্ততি সকলো দিশতে উন্নয়নৰ বাবে নানা ধৰণৰ অভিলাষী আঁচনি হাতত লোৱা হৈছে অসম দৰ্শনে হওক ভাষা গৌৰৱ আঁচনিয়ে হওক বিভিন্ন আঁচনিৰ দ্বাৰা এইখন চৰকাৰে আমি অসমীয়া এই দৃষ্টিভংগীৰে অসমৰ ভৱিষ্যত গৰ্ডিয়াৰ নিমিত্তে লক্ষ্য স্থিৰ কৰিছে মুখ্যমন্ত্রী আৰু বিত্তমন্ত্ৰীয়ে এই বাজেট জনকল্যাণমুখী বুলি অভিহিত কৰিলেও বাজেটখন নিৰ্বাচনমুখী বুলি সমালোচনা কৰে বিৰোধীয়ে প্ৰাক্তন মুখ্যমন্ত্রী তৰুণ গগৈৰ মতে এইখন হিমন্তৰ ফুলজাৰি মৰা বাজেট আগৰ প্ৰতিশ্ৰুতিৰে পুনৰাবৃত্তি অকল ইমানেই নহয় বাজেট প্ৰসংগতে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকো সমালোচনা লক্ষ্য কৰি লয় তৰুণ গগৈ শংকৰদেৱৰ শ্লোকেৰে আৰম্ভ কৰি অনুসৰণ কৰিছে দীনদয়ালক হিন্দু মুছলমানৰ বিভেদ সৃষ্টি কৰিব বিচাৰিছে হিমন্তই যে হিমন্ত বিশ্ব বাজেটখন ফুলজাৰি মৰা বাজেট আৰু প্ৰত্যেকখন বাজেটত কিমান প্ৰমিছ কৰে আগে টুৰিজিমে তেওঁলোকে প্ৰিয়ংকা চোপড়াক লৈ কিমান ঢালদুক মৰিলে এতিয়া তাৰ ফলত আমাৰ কিমান টুৰিষ্ট আহিল পি ডব্লিউ হয় ঢোল ঢাল বজাইছে কিমান কোটি টকা দিছোঁ কিমান কোটি টকা খৰচ হৈছে ঠিক আছে কিন্তু ৰাস্তা পদূলিবিলাক কি হৈছে অগপৰ সভাপতি তথা সদ্য পদত্যাগী মন্ত্ৰী অতুল বৰাও সৰব হয় বাজেটৰ সমালোচনাত বাজেটখনটো নিৰ্বাচনমুখী বাজেট এই বাজেটে ৰাজ্যখনৰ কেতবোৰ বিশেষ শ্ৰেণীক সামৰি লৈছে যদিও সামগ্ৰিকভাৱে ৰাজ্যখনৰ অৰ্থনৈতিক বিকাশৰ ব্যৱস্থা এই বাজেটত প্ৰতিফলিত হোৱা নাই ৰাজ্যখনৰ বান আৰু গৰাখহনীয়া সমস্যা এটা ডাঙৰ সমস্যা বান আৰু গৰাখহনীয়াত আক্ৰান্ত লোকে এতিয়াও পেটত গামোচা বান্ধি থাকিবলগীয়া হৈছে সেইসকলৰ সংস্থাপনৰ হওক পুনৰ সংস্থাপনৰ ব্যৱস্থাৰ কথা এই বাজেটত উল্লেখ নাই ৰাজনৈতিক ইস্তাহাৰ 2019 আৰু 20 বৰ্ষৰ বাজেট এনেদৰে বাজেটৰ সমালোচনা কৰে কংগ্ৰেছী নেতা ডক্টৰ জয়নাথ শৰ্মাই এই বাজেটখন আচলতে বাজেট নহয় এইখন ৰাজনৈতিক ইস্তাহাৰ বিজেপিয়ে নিজৰ ইস্তাহাৰখন চৰকাৰীভাৱে আজি মানে ইয়াত দাখিল কৰিছে আৰু ইস্তাহাৰবিলাকত এনেকুৱা কথা হয় চৰকাৰ হ'লেহে আমি এইবিলাক কথাটো কৰিম ইয়াত তেওঁলোকে যিমান পাৰে সিমান ফল্ছ প্ৰমিছ কৰিছে ইপিনে তিনি ঘণ্টা জুৰি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বাজেট ভাষণ পাঠ কৰিলেও এইখন কাৰ্যকৰী হ'বনে নহয় তাৰ সন্দেহ প্ৰকাশ কৰে কংগ্ৰেছী বিধায়ক ৰকিবুল হুছেইনে আন এক কংগ্ৰেছী বিধায়ক আব্দুল খালেকৰ মতে এই বাজেট স্বপ্নমুখী নিৰ্বাচনমুখী ধ্বংস কৰিব ৰাজ্যৰ অৰ্থনীতি এ আই ডি এফৰ মতেও হিমন্ত বিশ্ব শৰ্মাৰ 2019-20 বাজেট নিৰ্বাচনমুখী দেখিছোঁ অসমৰ যোগীসভা জাগীৰত কাছাৰৰ কাছাৰ পেপাৰ মিল বৰ সম্পদ আমাৰ আছিল সেই সম্পদবোৰ ধৰি ৰখাৰ বা পুনৰ্জীৱিত কৰাৰ পদক্ষেপ লোৱা আজিৰ বাজেটখনত দেখা নগ'ল এইখন সম্পূৰ্ণৰূপে নিৰ্বাচনমুখী বাজেট বিৰোধীয়ে বাজেটখনৰ চোকা সমালোচনা কৰিলেও আদৰণি জনাই বিজেপিয়ে এই সন্দৰ্ভত ৰাজ্যিক সভাপতিৰ ৰঞ্জিত দাসৰ মন্তব্য এই বাজেট সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ বাজেট এই বাজেটখনত আমি এইটোৱে ক'ব বিচাৰিছোঁ যে খিলঞ্জীয়াৰ সুগন থকা এইখন এখন সৰ্বস্পৰ্শী আৰু সৰ্বব্যাপী বাজেট বুলি আমি অভিভূত কৰিছোঁ বিৰোধীক প্ৰত্যুত্তৰ হিমন্তৰ যে বাজেটখনৰ পাতে পাতে বিৰোধী বিধায়কসকলৰ সমষ্টিলৈ যোৱা সুবিধাৰ কথা বৰ্ণিত হৈ আছে আজি তেওঁলোকে বাজেটখন সমালোচনা কৰিব কিন্তু ৰাতিপুৱা আহি অসম মালাত নিজৰ ৰাস্তাটোৰ নাম দিব যোৱাবাৰ বাজেটখনক তেওঁলোকে সমালোচনা কৰিছিল এতিয়া ছিগনেচাৰ স্কিমৰ স্কিমবিলাকৰ আধাৰশিলা তেওঁলোকে এইটো কৰি ঘূৰি ফুৰিছে 2019-20 বৰ্ষৰ বাজেটেৰে অসমৰ সৰ্বসাধাৰণক উপকৃত কৰিব বুলি দাবীত অটল শাসক পক্ষ বিৰোধীও অটল এইখন কথাৰ ফুলজাৰিহে কিন্তু সৰ্বসাধাৰণে বা কি বুলি ভাবে ভিডিঅ' জাৰ্নেলিষ্ট ৰিপুল আৰু ৰিজুৰ সৈতে ৰুবুল গগৈ ৰমেন কলিতাৰ সহযোগত জ্যোতি দত্ত বৰা ৰিপৰ্ট প্ৰাগ নিউজ